কাজিরঙা জাতীয় অর্কিড উদ্যানত ফুলিছে এক বিরল প্রজাতির অর্কিড। 2018 চনত দুষ্প্রাপ্য অর্কিডর প্রজাতিটো ভারতত পোৱা গৈছিল বুলি গবেষণা পত্রত প্রকাশ পাইছিল। উল্লেখ্য যে পর্যটন বর্ষ শেষ হওয়ার পাছতো উদ্যানখনত ফুলি উঠিছে বহু দুষ্প্রাপ্য অর্কিড। অসমৰ বিভিন্ন প্রান্তর পর্যটকে উপভোগ করেছে ফুলপাহর সৌন্দর্য। এটা ৰেৰ স্পিচিজ, এইটো 2018 চনতে ভাৰতবৰ্ষৰ পৰা ৰিপৰ্ট কৰা হৈছিলে। তাৰপিছতে অসমৰ কাৰণে একেবাৰে এইটো বিৰল প্ৰজাতি অৰ্কিড, বাল্বোফাইলাম মেক্ৰি বুলি কোৱা হয় ইয়াৰ বৈজ্ঞানিক নামটো, আৰু ইয়াৰ পেপাৰ ৱৰ্কটো চলি আছে। এতিয়া যিহেতু পৰ্যটক এতিয়া নাইকিয়া, পৰ্যটক বহুত কম, কিন্তু মানুহে ভাবে এইটো সময়তে অৰ্কিড নুফুলে। কিন্তু কিছুমান সৰু সৰু প্ৰজাতিবিলাক, কিছুমান সৰু সৰু প্ৰজাতি, খুব ৰেয়াৰ স্পিচিজবিলাক এই সময়ছোৱাত ফুলে। কিন্তু আমাৰ সেইটোৱে বেয়া লাগে, মানে এতিয়া মানুহে সেই ৰেয়াৰ স্পিচিজবিলাক চাবলৈ নাপায়, যিহেতু আমাৰ পৰ্যটক সময়টো হৈ গ'ল ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ। চ' এতিয়া এই সময়ছোৱাতে ইমান ৰেয়াৰ অৰ্কিড আৰু অসমত পোৱা গৈছে, সেইটো মানে বহুত এটা মানে ভাল কথা আৰু বহুত গৰ্বৰ কথা। মানে ইমান ৰেয়াৰ স্পিচিজ আমাৰ অসমতো পোৱা যায়। এইটো আমাৰ অৰ্কিড পাৰ্কত আছে, কাজিৰঙা নেশ্যনেল অৰ্কিড এণ্ড বায়'ডাইভাৰ্চিটি পাৰ্কতে, আমাৰ গ্ৰীণ হাউচতে সংৰক্ষণ কৰা হৈছে আৰু ফুলি আছে। এতিয়া অকণমান মৰহিছে আৰু ইয়াৰ আমাৰ দুজোপা প্লাণ্ট আছে, মানে খুব ৰেয়াৰ স্পিচিজ হয়। এইটো অসমৰ কাৰণে একেবাৰে নতুন স্পিচিজ। খুব ভাল পাইছে পৰ্যটকে, মানে ইমান ৰেয়াৰ স্পিচিজ, ৰেয়াৰ কালেকশ্যন। এতিয়া আমাৰ কিছুমান মানে এতিয়া ইমান পৰ্যটক সময় নহয়, তেওঁ এতিয়া যথেষ্ট কিছুমান এটা দুটা পৰ্যটক বাহিৰৰ পৰা আহিছে আৰু ইমান ৰেয়াৰ স্পিচিজবিলাক কালেকশ্যন দেখি পেলাই মানে খুব ভাল পাইছে। মানে পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।